So, look, second bar. হ্যালো ফ্রেন্ডস, ওয়েলকাম ব্যাক টু মাই ইউটিউব চ্যানেল হিমাংশু ব্লগ। প্রথমতে আপনার সকলকে মোর ভিডিও অনুসারে বাবে বহুত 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 ধন্যবাদ। যি হল কৃষ্ণর জন্মাষ্টমী, তো পোন প্রথমতে মোর ফালের জন্মাষ্টমীর সকলকে বহুত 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 শুভেচ্ছা রাখিল। জন্মাষ্টমী বলে কলে আমার নলবাৰীত থাকা হরিমন্দিরত জন্মাষ্টমী পালন করা হয়। গতিকে গা পা ধুই সোনকালে রেডি হয়ে লো আর আমি এটা জন্মাষ্টমী চাব। জন্মাষ্টমী আরম্ভ হয়ে গেছে আর আমি আইফালে হরিমন্দির এইফালে গেট আছে আর এইফালে সব চারিওফালে মানুহ। আপনাদের যত নলবাৰী রাস চাব আহে তাতেই আইছো আমি। মানে নলবাৰী হরিমন্দিরত জন্মাষ্টমী পালন করা হয়, এইবারে এটি 37তম হয়েছে, মানে 37 বার এইবারে এটি। তো এইফালে সব চারিওফালে মানুহে মানুহ আর আমি এইফালে নতুন মন্দিরত আহি গেছো আর ইয়ার পিছত কি হয় চাও অনুষ্ঠান, কিন্তু এতালে একো হওয়া নাই। চারিওফালে মানুষগুলো সাকি দিয়েছে আর এইফালে মোর লগত আহিছে পাহি আর নিকিতা। হাই কবি দিয়া, হাই বাই। এইটো হল নতুনকৈ বনোৱা নামঘৰ হৰিমন্দিৰত আৰু এনেকৈ আমি ইয়াত সোমাই আহিলোঁ আৰু ইয়াতো মানুহ আহিছে, কিন্তু মেইন মন্দিৰত বেছি মানুহ আছে। আমি তালৈকে যাম এতিয়া। ইয়াৰ পৰা দেখুৱাই দিছোঁ ৰ'ব মেইন মন্দিৰটো। মেইন মন্দিৰটো হ'ল সেইটো, তাতো বহুত মানুহ আছে। আৰু অলপ আগতে আমি হোৱাৰ আগে আগে ইয়াত মানে যিখন ধৰ্মৰ ধ্বজা আছে সেইখন ইয়াত মানে সলোৱা হৈ গ'ল আৰু এতিয়া আমি তালৈ যাইছোঁ। মানুষ চাওক চারিওফালে আর আমার পাহিয়ে কৃষ্ণ বিষ্ণু চারি কৃষ্ণ বিষ্ণু আছে, মানে সরু সরু কৃষ্ণ কীটা মানে আছে কোনফালে বা গেল ইফালে দিয়ে আছিল ৰ'ব। কৃষ্ণটো সৰু কৃষ্ণ আছিল না, ক'ত বা সোমাল ইমান ভিৰৰ মাজত, তো বিচাৰিছোঁ বিচাৰিছোঁ বিচাৰিয়ে পোৱা নাই। গধূলি হৈ গ'ল আৰু কৃষ্ণ আছে ৰ'ব, কৃষ্ণ তলত আছে দেখুৱাই আছে তলত, কৃষ্ণ গধূলি হ'লে চাৰিওফালে কৃষ্ণ কৃষ্ণ হৈ গৈছে। বিভিন্ন ধৰণৰ কৃষ্ণ এইফালে চাওক, আমাৰ ধনু ধনু কৃষ্ণ এইফালে চব ন। কি নাম তোমাৰ, কি নাম বাইদেউ? অনন নাৰায়ণ। তো প্ৰথমবাৰ পাৰ্টিচিপেট কৰিলে ন, প্ৰথমবাৰ? তো ধনু ধনু ছেকেণ্ড বাৰ। তো ঠিক আছে দিয়ক। এইফালে আমাৰ আৰু এটা সৰু কৃষ্ণ আহিছে। হাই কৃষ্ণ, হাই, কি নাম তোমাৰ? অ ধুনীয়া ধুনীয়া কৃষ্ণ এইবোৰ চাওক। তো এইফালে আমাৰ কৃষ্ণৰ মাক আছে, কৃষ্ণৰ মাক কেনেকুৱা লাগিল আপোনাৰ? বহুত ভাল লাগিল। এইবোৰ প্ৰথম পাৰ্টিচিপেট কৰিছে না? প্ৰথম। তো আগলৈ এনেকুৱা আনিব বুলি আশা ৰাখিল। কৃষ্ণ এটা গ'ল আৰু এইফালে কৃষ্ণ এটা আহিছে। এনেকৈ এজন দুজনকৈ কৃষ্ণ আহিছে গৈছে আৰু আমি এনেকৈ চাই আছোঁ, ভাল লাগিছে। আৰু এইফালে আমাৰ হীৰক আছে ৰ'ব আন্ধাৰত। ঐ ৰক, কেনে লাগছি?
আন্ধারে আন্ধারে তোমাক দেখা নাই কিন্তু আকৌ কৃষ্ণ এইফালে ৰাধাক বিচাৰিছে কিন্তু ৰাধাক বিচাৰিব নাই এই আন্ধাৰত আহিলে ক'ত বিচাৰিবা তুমি দিনত আহিব লাগছিল ধুনীয়া ৰাধাৰে ভালা হয় দিনত সময় নাপলা তো এতিয়াই ৰাধা বিচাৰিব লাগিব অলপ পৰত আহ এতিয়া দেখা পাব নোৱাৰ অঁ বঢ়িয়া বঢ়িয়া এইফালে কৃষ্ণৰ কম্পিটিশ্যনৰ লগতে সেইফালে পূজাও আৰম্ভ হৈ গ'ল সেইফালে নতুনকৈ এটা ধুনীয়া মূৰ্তি আনিছে কৃষ্ণৰ এইটো আৰু ইয়াতে পূজাখন হ'ব আৰু এইফালে পুৰণি মূৰ্তিসমূহ এনেকৈ ৰাখি থোৱা আছে ইয়াত কৃষ্ণ প্ৰতিযোগিতা শেষ হৈ গ'ল সৰু সৰু কৃষ্ণ ভাল লাগিল নহয় ৰ ভাল লাগিছে ভাল লাগিছে কিন্তু ৰাধা প্ৰতিযোগিতা নাই ৰাধা প্ৰতিযোগিতা হ'লে ডাঙৰ ৰাধা লাগিব কাৰণ আমাৰ হীৰকৰ ৰাধা নাই।